মই মই এওৰ মুখৰ পৰা শুনিম কি এটো বস্তু ভাল লাগে আমি ভাত খাব পৰা একদম বহি গৈছো পানী হেল্ল' বন্ধু বান্ধৱীসকল, পোনপ্ৰথমতে মোৰ চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি সৰস্বতী পূজা বুলি পূৰা একদম সাজি কাচি যাবলৈ ওলাইছোঁ। কলেজত যাম প্ৰথম, তাৰপিছত স্কুলত যাম। আমি পঢ়ি অহা মানে হাইস্কুলখন ওচৰতে, যিহেতুকে তাত যাম। আৰু লগৰজনীক মই পূৰা একদম ৱেইট কৰি আছোঁ, সেইটো কাৰণে অকণমান ইয়াতে ৰখি দিছোঁ। আৰু আহি আহি দুজনীয়ে দোলাল হাইস্কুল লিখা আছে, দেখিছে নহয়, আমি পঢ়া হাইস্কুলখনত সোমালোঁ। মানে ইয়াত বহুত স্মৃতি জড়িত হৈ আছে, যিহেতুকে আগৰ ভিডিঅ'টো আপোনালোকে দেখিছে, যোৱাবাৰৰ ভিডিঅ'ত আমি দুইজনীয়ে ইয়াতে হাইস্কুলত আহোঁয়ে মানে। আৰু ইয়াত ছাৰহঁতে প্ৰত্যেকবাৰ আমাক মানে ভাত খাবলৈ কয়, কিন্তু আমাৰ খোৱা নহয় ঘূৰি ফুৰি অহাৰ পিছত। তো এইবাৰ ভাবিলোঁ, মই মানে ভাবিলোঁ আৰু এইবাৰ ইয়াতে মানে মানে ভাত খাম আৰু, বেলেগ ক'তো মানে নুসোমাওঁ। আৰু সেইটো কাৰণে আমি দুইজনীয়ে পূৰা ধূপ চুপ লৈ পেলাই প্ৰথমতে সৰস্বতী মাক সেৱা কৰিলোঁ। আৰু দুইজনীয়ে পূৰা ডিচাইড কৰি আছোঁ, মানুহ চানুহ ইমান নাই অহা। আৰু তাই কৈছে কি, এক পেকেট এতিয়াই জ্বলাই লওঁ আৰু এক পেকেট কলেজত জ্বলাম বুলি। সেইটো কাৰণে মই এক পেকেট হাততে লৈ আছোঁ আৰু তাইৰ খোলা পেকেটৰ পৰাই মানে জ্বলাম। আৰু আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। এটা মানে 50 লাখ। আৰু তাই আজি ঘৰতে ওলাই আহিছে, কাৰণ মোৰ মানে ওলাওঁতে দেৰি হ'ল ন, তাইক মই সেইটো কাৰণে ঘৰতে ওলাই আহিবলৈ দিছোঁ। আৰু এতিয়া আমি দুইজনীয়ে যাম কলেজত। ইয়াত মানে স্কুলখনত আহি পেলাই কিবা এটা ভাল লাগে আৰু, ছাৰহঁতক লগ পাওঁ, যিহেতুকে আগৰ ছাৰবিলাক নাই, তথাপিও দুই এজন আছে, সেইকেইজনো মানে লগ পাই ভাল লাগে। বেলেগ আৰু নতুন নতুন ছাৰ সোমাইছে, সেইটো কাৰণে অকণমান বেয়া লাগে আৰু। বাকীবোৰকো মিছ কৰোঁ। লগতে আমি গৈ আছোঁ পিলপিলিত, যেতিয়া আমি কলেজ, এতিয়া যিহেতুকে আমি কলেজত যাম। আৰু পূৰা দুইজনীয়ে বহি লৈ গৈ আছোঁ কলেজ। আহি পাওঁতে পাওঁতে 11:30 বাজি গৈছে আৰু এয়া দেখিছে নহয়, ওলাওঁতে ওলাওঁতে মানুহে নাই। আৰু তাইৰ আহোঁতে শাড়ীখন কি হ'ল মানে ওলাই গ'ল, সেইটো কাৰণে ব্লেডেৰে কাটি পেলাই মানে ঠিক কৰি দিয়েছে। আৰু এনেকুৱা হ'বলৈ মানে ভাগ্যও লাগিব দিয়কচোন, তাই আৰু ভাগ্যই বেলেগ। আজি যিহেতুকে ভেলেণ্টাইন ডে আৰু সৰস্বতী পূজাও, আমাৰো সেইবিলাক নাই দিয়কচোন, ভেলেণ্টাইন ডে চেলেণ্টাইন ডে এইবিলাক পূৰা একদম আহিছে। আৰু ভেলেণ্টাইন ডেও পালন কৰিব, আমি আৰু ছিংগল মানুহ এনেকৈ ঘূৰি থাকিব লাগিব। আজি আৰু আজিৰ কাৰণে ছিংগল আৰু, সেইটো কাৰণে অকলে ঘূৰি থাকিব লাগিব এতিয়া। আজি পুৰা সৰস্বতী পূজাত আজি আমি দুইজনীয়ে শাড়ী পিন্ধি আহিছোঁ ন, বোলে আজি মুডটো অফ অফ হৈ আছে নেকি? নাই নাই নাই, অফ হৈ নাই পুৰা একদম। তলৰ পৰা অকণমান দেখাই দিছোঁ, বহুত ধুনীয়াকৈ মোবাইলত বিজি, ৰীল বনোৱাত বিজি তাই আজি। মই অলপ দেখাই দিছোঁ ৰ'ব, কলেজখন শাড়ী পিন্ধি আহিছোঁ আৰু, কেনেকুৱা লাগিছে কমেণ্ট কৰি পেলাই জনাব, দেখাই আছোঁ ৰ'ব। এতিয়া মানে 12টাই বাজিল, ল'ৰা ছোৱালীবিলাক অহাই নাই, মানে চব মানে সাজি কাচাত সজা কচাত ব্যস্ত, মানে একদম সাজি কাচিয়ে আছে। আৰু এয়া এইটো আই লাভ বৰক্ষেত্ৰী কলেজ বুলি আছে, চেলফি পইণ্ট। তো তাইক মই অকণমান এনেই দেখাই দিছোঁ, উঠাই পেলাই পূৰা একদম নিজে ষ্টাইল কৰিছে দেই তাই আজি। আৰু শাড়ী কনষ্ট্ৰাকশ্যন কেনেকুৱা লাগিছে কমেণ্ট কৰি পেলাই জনাব। আৰু তাইক মই লৈ আহিছোঁ ভিডিঅ' আৰু তাই লৈ আছে মোক, আমি কি কৰিম আৰু, যিহেতুকে এতিয়া ল'ৰা ছোৱালী বেছি ইমান নাই অহা। আৰু মই আজি পূৰা একদম হোৱাইট শাড়ী আৰু ৰেড ব্লাউজ পিন্ধি আহিছোঁ, মানে সৰস্বতী হৈ আহিছোঁ আৰু, এনেই কৈছোঁ দিয়ক, সৰস্বতী আৰু হ'ব পাৰি নেকি। তো কেনেকুৱা লাগিছে কমেণ্ট কৰি পেলাই জনাব। আৰু আপোনাৰ দুইজনীয়ে ধুনীয়া হৈ আহিছে, তো
জানে দেখুন যোৱাবাৰ ভিডিওটো চাইছে যদি গম পাব আৰু সেইখন ৰেষ্টুৰেণ্টতে আহিলোঁ তাৰ ওচৰতে কলেজৰ ওচৰতে ইমান ভোক লাগিছে মানে ইমান ভোক লাগিছে তো সেইটো কাৰণে একো খাই নাখুনো ৰাতিপুৱা সেৱা কৰি পেলাই এতিয়া খাবলৈ সোমাইছোঁ আৰু মোকতো জানেই মই ভোকত পূৰা একদম থাকিব নোৱাৰোঁ সেইটো কাৰণে তিনিটাই মানে আহি পেলাই পূৰা একদম অৰ্ডাৰ কৰি দিলোঁ আৰু চিংৰা খোৱাত বিজি মইতো চিংৰা নাখাওঁ পূৰা গেষ্ট্ৰিক হ'ব বুলি পৰঠা দিছিলোঁ কিন্তু পৰঠা নাই কাৰণে ভেজ ৰ'লকে দি দিলোঁ আৰু তাই এটা চেলফি উঠাত বিজি আৰু মই ইয়াত অকলে এনেই আৰু বহি আছোঁ এইফালে খোৱা বস্তু আহি পোৱা নাই এফালে পূৰা একদম চিংৰা আৰু কফি খাই আছে দুইজনে পূৰা তাই নাই খোৱা সি খাই আছে যেনিবা আৰু ৰখি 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 ফাইনেলি আহি গ'ল ৰোল ফেজ ৰোল আহিল আৰু এতিয়া ফেজ ৰোলটো খোৱাহে কথা যিহেতুকে ভোকত থাকিব পৰা নাই তো ৰোল খাই পেলাই ওলাই আহিলোঁ এতিয়াহে মানে ছোৱালীবিলাক আহিছে আৰু মানে কলেজখন ভৰ্তি হ'ব তো এইখন ৰেষ্টুৰেণ্টতে ৰোল খালোঁ খাই পেলাই এতিয়া আৰু গৈ আছোঁ সেইখন কলেজত অকণমান টাইম থাকিম আৰু আহিব লাগিব যিহেতুকে মই হাইস্কুলত খানা খাম বুলি কৈছোঁৱে যিহেতুকে 12:30 বাজি গ'ল ইয়াত অকণমান সময় থাকি পেলাই এটামান বজাত গুচি যামগৈ আৰু মানে সৰস্বতী পূজা দূৰৰ কথা ভেলেণ্টাইন ডে পালন কৰি আছে বয়ফ্ৰেণ্ডৰ লগত ভেলেণ্টাইন ডে সৰস্বতী মাই কথা কব মানা কৰিছে এয়া চাওক চব কাপলছ কাপলছ আৰু মই অকল ছিংগল যামে মানে বল আৰু মই অকলে অকলে পিলপিল উঠি পেলাই গুচি আহিলোঁ আৰু মেইন ৰাস্তালৈকে আহিছোঁ মেইন ৰাস্তাৰ পৰা যেনিবা ট্ৰেভেলাৰ নাইবা বাছত গুচি যামগৈ আমাৰ তালৈকে আৰু চাবচোন এতিয়া ছোৱালীবিলাক পূৰা একদম আহি আছে ধুনীয়া ধুনীয়াকৈ সাজি কাচি পেলাই ঘূৰি ঘূৰি পেলাই আৰু মই আহি আহি পেলাই আমাৰ ইয়াত পাই গ'লোঁহি স্কুল আমাৰ স্কুলৰ পিছফালখন দেখুৱাই দিছোঁ এয়া সৰস্বতীকেইজনী কি কৰি আছে চাওক পূৰা একদম সাজি কাচি পেলাই ফটো ৰিলচ বনোৱাত বিজি নিজে পিন্ধিছা নেকি নিজে চিলাই কৰি নেকি বাপৰে বাপ আৰু এইকেইটা ক'ত লগৰ কেইটা এই দে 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 লাজ লাগে বোলে মজা একদম অ কোনে মেকআপ কৰি দিছে ধুনীয়া হৈছে ধুনীয়া হৈছে কাক কৰি দিছ অ মজা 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 চব একদম এয়া পিছফালে আ পল্লৱীয়া ইহঁতে পিছফালে একদম ফটোশ্বুট কৰি আছে মই দৌৰা দৌৰিকে আহি পালো পুৰা একদম মোতকৈ গোটেইকেইজনী সৰু আৰু মই চাগে গোটেইকেইজনীতকৈ ডাঙৰ ইচ লাজো নাই একো নাই আৰু এইবাৰে আহিছোঁ লাজ বুলি নকওঁ যেনিবা এয়া প্ৰসাদ অকণমান খাই ল'লোঁ আৰু এয়া পূৰা একদম ৰিলচ বনোৱাত বিজি আৰু তাই লাজ কৰি যিহেতুকে উঠোৱা নাই আৰু এইকেইজনীক চাওক পূৰা চেম চেম ড্ৰেছ বা আৰু কিমানজনী যে আছে এনেকুৱা দেখি কিবা এটা ভাল লাগে ইউনিফৰ্ম যেন লাগে আৰু আমাৰ হাইস্কুলৰ এয়া পিছফালখন আৰু আমাৰ মুখৰ আগৰে ছিষ্টাৰ হৈ এজনী পূৰা একদম শাৰী চাৰি পিন্ধি আহিছে আৰু তাই ইয়াতে আছে লগৰকেইজনৰ লগত আৰু এই চাওক পূৰা খাই লৈ পেলাই হাত ধুব আহিছে ফাৰ্ষ্ট মানে হেৰিতে খালে আৰু আমি এতিয়া খাবলৈ যাওঁ যিহেতুকে ভাগ নাপাম বুলি আৰু এইটো বৰষাৰ ভাইটি হয় দেই তো আমি দৌৰা দৌৰিকে গৈছোঁ কিবা খা মানে খাবলৈ নাপাম বুলি গৈছোঁ আৰু আগে ভাগে হাত চাত ধুলা হাত ধুবৰ কাৰণে ৰখি আছে আমাৰ হাইস্কুলৰ ধুনীয়া ছোৱালীকেইটা এইকেইটা দিয়া
এবার আমি বহিম জেগা কত লাজ করে আমি এতে বহিম না আমি দাবাই চাম বুঝি না পিছত ভাত দিয়ে এলাম আৰু পায়কটো খাই পেলাই ভাল পাওঁ যে সেইটো কাৰণে আৰু এবাৰ মাতি পেলাই খুজি লৈছো চাকচোন ইমান খকুৱাব লাগে নে নাই আৰু খকুৱা বুলি কৈ যি বুলি ক'লেও আৰু খামে আৰু মই বিৰাট ভাল পাওঁ আৰু লগত আছিলে পনীৰ দালি তৰকাৰী বিলাহীৰ টক আৰু এতিয়া পূৰা একদম খোৱাহে কথা আৰু মোক চাকচোন ইমান ডাঙৰ ইমান সৰু সৰু পোৱালীকেইজনীৰ লগত বহিছোঁ ক্লাছ নাইনত পঢ়ে সিহঁতে আৰু আমাৰ ওচৰৰে হয় কেইজনীমান আৰু এই পল্লৱী এই যে আছে তাই আমাৰ ওচৰৰে হয় ভণ্টিয়ে হয় তো পূৰা একদম পানী চানি দিয়া নাই সেইটো কাৰণে মই দেখাই দি আছোঁ আৰু তাই লাজ কৰিছে দেই সেইদৰে তাইক মই কৈছোঁ অকণমান মোবাইলটো ধৰ আৰু ভিডিঅ'কে বনাওঁ আৰু বাকী সিহঁতৰে ছোৱালীবিলাকে বিলাই আছে ল'ৰা ছোৱালীবিলাকে একেলগৰ তো যদি ভিডিঅ'টো চাই পেলাই ভাল লাগিছে লাইক কমেণ্ট কৰিব আৰু নতুনবিলাকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব এটা কৰি দিব আৰু সৰস্বতী মানে পূজাৰ ভিডিঅ' এইখিনিয়ে আজিলৈ ইমানেই বাই